Sound to ki hoy jetia vocal monitors ami khuna na pao ami any andazot gai thikibologia hoy karon ke matlu je khunai na pao gotike he khetrot okoman risky hoy jay tathapi tare majote soli jay aro ketu kloi pelai mane ami khub lucky je ami etu jugot jonmo hoisu aku unlucky hoy kintu de etu jugot kiya karone unlucky boli nokao baro bhoy loka ata karbar je samajik madhyam Hey ZSS family, today we are with the most talented, gorgeous and my personal favorite, Deeplina Deka. Thank you. Aru, Deeplina Deka, thank you so much. You are busy. Busy, but you have time to say, hey, you are going to be okay. It's wrong. So, Deeplina Deka, welcome to my show. Thank you. First, we have a gun. Gun? Gun or press start, we have a sweet voice. তোমার হি আর প্রীতির ধোবরে খেলি থাকে ধন্যবাদ ও বঢ়িয়া তো ফার্স্ট মা আপনা খদিম আপনি খরুটা কেনে কো আছিলে একদম খরু কালার কথা একদম খরুতে মই অকন মান বিপরীত আছিল ইতিয়াতকে মই মানে এটা বহুখিনি ঠিক হলো শান্ত হলো খরুতে মানে মই ভীষণ মানে এই যে খটা খরু বলি কয় যে কে ধরনের আছিল মানে মই বহুত আমনি কৰিছো মা দেউতাক হৰু পৰা মই এখিনি কথা বাৰু মাহতৰ মুখৰ পৰা শুনা আৰু মই তো নিজে নাজানো স্কুল নাযাও বোলে ৰাতিপুৱা হনকালে নুঠো স্কুল নাযাও গা ধুব নিবিচাৰো ব্ৰাশ কৰিব নিবিচাৰো খাব নিবিচাৰো মই বোলে সৰুতে অধিকাংশ সময়ত মই মেগি খাই জীয়াই থাকিলোঁ বোলে একো নেখাওঁ মেগিটো মই কি কৰে মছলাখিনিটো অসুখ কৰিব ন সেইকাৰণে মছলাখিনি নিদিয়ে মেগিতে অকণমান তেওঁৰ নিজৰ মতে অসমীয়া ষ্টাইল তাৰকা লগাই বোলে সেই মেগিটোকে বনাই দিয়ে মানে মই বেলেগ একো নাখাওঁ মেগি খাওঁ আলু ভাজি খাওঁ মুঠতে মাহঁতক মই বহুত আমনি কৰিছোঁ আৰু একদম এই যে চঞ্চল প্ৰজাপতি বুলি কয় যে উৰি ফুৰা একদম উৰণীয়া পক্ষী নিচিনা সেই ধৰণৰ আছিলোঁ মই তেনেকুৱাই আছিল আপুনি আৰু এইটো বেলেগ এটা কথা সুধিম দেই আপোনাৰ চুইডিনা গানটো মানে আপোনাৰ চব গান ৰাইজে আঁকোৱালি লৈছে কিন্তু চুইডিয়ানাটোক অকণমান বেলেগকৈ ৰাখে নেকি অৰ্থাৎ মানে হৃদয়ৰ কোণত মানে অলপ এক্সট্ৰাকৈ ৰাখে নেকি সেইটো তুমিহে জানিবা নহ'লে আপুনি কি হয় মানে অলপ এক্সট্ৰাকৈ ৰাখে কিন্তু মই ৰাখোঁ আকৌ সঁচাকৈ কৈছোঁ ময়ো ৰাখোঁ মানে কিয় জানানে সেই গীতটি আচলতে প্ৰথম আছিলতো মানে চিনাকিৰ পোৱাৰ যদিও বা তাৰে আগতে মিছন চাইনাখন কৰিছিলোঁ কিন্তু সেই গায়িকা হিচাপে বা সেই চিনাকিটো মই এই স্বীকৃতিটো আচলতে চুইডিয়ানাৰ পৰাই পাইছোঁ গতিকে সেই গীতটিৰ কথাটো সেই গীতটিৰ যিটো অভিজ্ঞতা সেই গীতটি ৰিলিজ হোৱাৰ পাছত যিখিনি মানুহৰ যিটো ৰেছপঞ্চ সেইটো মানে খুব আউট অফ দিছ ৱৰ্ল্ড আছিলে মই ভাবিবও নোৱাৰোঁ মই ভাবিলে গানটো সিঁয়ৰি যায় অভাৰনাইট মানে যিটো গানটো ৰিলিজ হ'ল ৰাতিটোৰ ভিতৰতে যিটো ৰেছপঞ্চ পাইছিলোঁ সেইটো মনত পৰে 2018 চনৰ 25 আগষ্ট এতিয়া মোৰ সদায় মনত থাকিব এই তাৰিখটো আৰু সেইটো তাৰিখত 2020 চনৰ 25 আগষ্টত মই ভবাই নাছিলোঁ ৰিলিজ কৰিছিলোঁ ভবাই নাছিলোঁ গতিকে বেলেগ হয় আৰু বেলেগ হোৱাৰ ডেফিনেটলি ডিজাৰ্ভ কৰে আচলতে চুইডিয়ানে অকণমান গাই দিয়ক বেছি ভাল লাগিব এতিয়া ঠিক আছে La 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 la
মজা লাগিছে এটা এটা বেলেগ কোয়েশ্চন হদিম আপুনি এগৰাকে সিঙ্গার হিচাপে কি বস্তু কি বস্তু বিলাক বেছি এনজয় কৰে এনজয় কৰো মানে যে কোনে হয় আপুনি ষ্টেজত গৈছে পারফৰমেন্স কৰিছে তাত কেনে কাৰণে বস্তু মানে এনজয় এনজয়মেন্ট নিজে কৰে মানে সুপৰে হোৱাত বিলাক বেলেগ বেলেগ যেতিয়া আমাৰ ষ্টুডিঅ'ৰ ভিতৰত গাওঁ ক্ষেত্ৰ হোৱাতটো বেলেগ যেতিয়া ষ্টেজত গাওঁ ক্ষেত্ৰ হোৱাত বেলেগ আৰু ষ্টেজৰ অভিজ্ঞতা মোৰ বহুত বেছি নাই মই 2017 পৰা আৰম্ভ কৰিছিলোঁ প্ৰফেচনেল জীৱনটো মই কেৱল এটা নে দুটা বছৰহে পাইছোঁ ষ্টেজত পাৰফৰ্ম কৰিবৰ কাৰণে 2019ত পাইছোঁ আৰু 18ত অকণমান পাইছোঁ মেক্সিমাম 2019তে মই পাইছোঁ গতিকে অভিজ্ঞতা বহুত বেছি নাই যিখিনি পাইছোঁ সেইখিনিৰ পৰা বহুত শিকিছোঁ আৰু শিকিবলৈ যথেষ্ট আছে মই ভাবোঁ যে ষ্টুডিঅ' ছিংগিংটো কমপ্লিটলি বেলেগ এইকাৰণে বেলেগ যেতিয়া আমি এখন গান এটা গাবলগীয়া হয় এটা বন্ধ কোঠাত আমি গাওঁ গতিকে গোটেই ইমাজিনেশ্যনটো চকুৰ আগত কৰিবলগীয়া হয় সেই কেৰেক্টাৰটো ভাবিবলগীয়া হয় চৰিত্ৰটো কেনেকৈনো অনুভৱ কৰিব যদি প্ৰেমৰ গীত হয় সেই চৰিত্ৰটোত সোমাই পেলাই কেনেকৈনো সেই প্ৰেমিকাগৰাকীয়ে প্ৰেমিকজনৰ কাৰণে গীতটি আওৰাইছে বা গাইছে গোটেইখিনি কথা আমি ভিজুৱেলাইজ কৰিবলগীয়া হয় মই সেইটো খুব এনজয় কৰোঁ মোৰ খুব ভাল লাগে ইনফেক্ট মোক বহুতে কয়ো মোক প্লেবেক ছিংগিংটো বেছি ভাল লাগে বুলি কয় গতিকে ময়ো এইটো এগ্ৰি কৰোঁ সেইটো মোৰ খুব এইটো মোৰ ষ্ট্ৰেংথ সেইটো মোৰ ষ্ট্ৰং পইণ্ট কিন্তু ষ্টেজত গোৱাৰ কথাটো অকণমান বেলেগ হৈ যায় তাতে পাৱাৰটো বহুত বেছি লাগে তাত অভাৰঅল এম্বিয়েঞ্চটো বহুত বেলেগ হৈ থাকে আৰু ভাল লগা কথা এইটো যে তাত ডিৰেক্ট মানে তোমাৰ ইণ্টাৰেক্ট হয় অডিয়েঞ্চৰ লগত সেইটো খুব ভাল লগা কথা আৰু ষ্টেজৰ গোটেই কাৰবাৰটো তাৰমানে বহুত ব্ৰড হয় ছাউণ্ডৰ পৰা আদি কৰি মিউজিচিয়ানছৰ লগত ছিংকৰ পৰা আদি কৰি মানে আমাৰ ষ্টুডিঅ'ত কি হয় গোটেই মিক্সিঙৰ কাৰবাৰটো বেলেগ হয় আমি আমি হেডফোনত লগাই পেলাই গানটো গাই থাকোঁ আমি কোনো মিউজিচিয়ানছ নাথাকে মানে এটা ট'টেলি বেলেগ ডিফাৰেণ্ট টেষ্ট কিন্তু ষ্টেজত সকলোখিনি মানে আমি সদায় আমাৰ মানে প্ৰত্যেকটো ষ্টেজেই আমাৰ কাৰণে এটা এটা প্ৰত্যাহ্বান হয় মানে এক্সটেম্পৰৰ গোটেইখিনি আমাৰ কোনো প্ৰিপেৰেশ্যন সেই ষ্টেজখনৰ এম্বিয়েঞ্চটো বেলেগ যদি হয় বেলেগ এখনৰ ষ্টেজৰ এম্বিয়েঞ্চটো বেলেগ হ'ব গতিকে আমাৰ কাৰণে প্ৰত্যেকটো ষ্টেজ এটা এটা চেলেঞ্জ হৈ পৰে গতিকে সেইটো চেলেঞ্জিং হয় খুব আৰু খুব ভাল লাগে মানে যেতিয়া তুমি সেই ষ্টেজখনত মানুহক এনজয় কৰোৱাব পাৰা দেট ইজ এ ডিফাৰেণ্ট ফিলিং গতিকে দুইটা বহুত বেলেগ বেলেগ আৰু মই দুইটাই সমানে এনজয় কৰোঁ আৰু আপুনি ষ্টেজ পাৰফৰ্মেঞ্চ কৰোঁতে হোৱা কিবা ভয় লগা ইনচিডেণ্ট হৈছে নেকি আপোনাৰ লগত কিবা ভয় লগা ইনচিডেণ্ট হোৱা নাই খালি সেনেকুৱা আৰু আমাৰ ছাউণ্ডৰ ক্ষেত্ৰত বহুত থাকে ছাউণ্ডটো কেতিয়াবা খেলি মেলি হয় ছাউণ্ডটো কি হয় যেতিয়া ভ'কেল মনিটৰ্ছ আমি শুনা নাপাওঁ আমি এনেই আন্দাজত গাই থাকিবলগীয়া হয় কাৰণ কি আমি মাতটো নিজে শুনাই নাপাওঁ গতিকে সেই ক্ষেত্ৰত অকণমান ৰিস্কি হৈ যায় তথাপি তাৰে মাজতে চলি যায় আৰু আপোনাৰ ফিউচাৰত কোনজন আৰ্টিষ্টৰ লগত কলাবৰেশ্যন কৰাৰ মন আছে বাৰু ফিউচাৰত ফিউচাৰত মানে অসমীয়া কথা কৈছে নেকি অসমীয়াই অসমীয়া বাৰু জুবিনদাৰ লগততো কেইবাটাও গীতো গাইছোঁ গতিকে সেইটো হাবিয়াস পূৰণ হ'ল বৰ্তমান পাপনদাৰ লগত পঢ়ি ৰাখিছোঁ পাপনদাৰ লগত নীলাৰ লগতো মই গাইছোঁ বাকী যিমান আমাৰ মেল ছিংগাৰ্ছ আছে মেক্সিমামৰ লগত মই গাইছোঁৱেই পাপনদাৰ লগত গোৱাৰ এটা হাবিয়াস পঢ়ি ৰাখিছোঁ চাওচোন কি হয় কিবা কথা চথা চলিও আছে আমাৰ মাজত দৰ্শকে নিশ্চয় গম পাব সোনকালে বাহিৰত যোৱাৰতো যথেষ্ট ইচ্ছা আছে সেইখিনিৰ কাৰণে নিজকে প্ৰস্তুত কৰিব লাগিব আৰু মই ভাবোঁ যে আজিকালি বহুত বেছি আগতে মানুহে কৈছিল যে বাহিৰত গান গাবৰ কাৰণে তুমি মুম্বাই যাবই লাগিব কিন্তু সেইটো মই বিশ্বাস নকৰোঁ কাৰণ আজিকালি পৃথিৱীখন মোবাইল ফোনতে আবদ্ধ যদি তুমি ইয়াতে যদি ভাল গান গাইছা ভাল পাৰফৰ্ম কৰিছা তোমাক ইয়াৰ পৰাই মানুহে চিনি পাব ইউটিউব চেনেল চবৰে আজিকালি হাতে হাতে থাকে নিজৰ নিজৰ ইউটিউব চেনেল চবৰে গতিকে মই বিশ্বাস কৰোঁ যদি মই কিবা ভাল ডিজাৰ্ভ কৰোঁ ডেফিনেটলি ভগৱানে ঈশ্বৰে মোক কিবা তেনেকুৱা এটা সুযোগ দিব আৰু সেইটো সুযোগ পাবৰ কাৰণে নিজে কষ্ট কৰিব লাগিব গতিকে কষ্ট কৰি আছোঁ মানে ইউটিউবটো আজিকালি বহুত ডাঙৰ প্লেটফৰ্ম হৈ গৈছে কিন্তু ভীষণ মানে আগতে কি আছিলে খুব ব্যক্তি প্ৰধান আছিলে মানে ব্যক্তি প্ৰধান ছিংগাৰ মানে গানৰ যিটো পৃথিৱীখন কেইজনমানহে আছিলে যিগৰাকীয়ে মানে নামটো শুনিলেহে গীত শুনা যায় কিন্তু আজিকালি ভাল গান হ'লে চবৰে শুনে সেইটো খুব ভাল এটা লক্ষণ আৰু মই কৈয়ে আহিছোঁ আজিকালি ইণ্ডিপেণ্ডেণ্ট মিউজিক চিন যিটো চলি আছে সেইটোক লৈ পেলাই মানে আমি খুব লাকি যে আমি এইটো যুগত জন্ম হৈছোঁ আকৌ আনলাকিও হয় কিন্তু দেই এইটো যুগত কিয় কাৰণে আনলাকি বুলি নকওঁ বাৰু ভয় লগা এটা কাৰবাৰ যে সামাজিক মাধ্যম তোমাৰ কোনো মানুহ পাৰফেক্ট নহয়
গটিকে ভুল ভ্রান্তি হওয়ার সবরে থাকে আগতে মানে হৈছিল আজিও হৈছিল কিন্তু আগতে মানে সেই প্ল্যাটফর্ম তো নাছিলে কোৱা কাৰণে আজিকালি খুব ডাইরেক্ট প্ল্যাটফর্ম পায় সেইটো ক্ষেত্রত আমি নিজে খুব সচেতন হওয়াটো দরকার এতিয়া মই এটা বেলেগ কথা সুধিম এইটো চাগে আপুনি আমনি পাব সুধিলে কিন্তু সব ইন্টারভিউ সুধে আৰু আপোনাৰ অডিয়েন্সে জানিব বিচাৰে সেইটো কাৰণে মই সুধিম লাভ সেফ তাৰ আপোনাৰ মই বাৰু এইটো এক্সপেক্টেড নাছিলে বাৰু আপোনাৰ এতিয়া প্ৰেমিক কোন আৰু আপোনাৰ বিয়াৰ কথা বিয়াৰ কথাটো আমি এটা আলোচনা কিয় কৰিম নকৰোঁ অডিয়েঞ্চে জানিব বিচাৰে ধেমালি কৰিছোঁ একো নাই প্ৰেমিকজন আচলতে কোন বুলি প্ৰশ্ন কৰাত যে প্ৰেম আছেনে নাই সেইটোহে সুধিব লাগে মই ভাবোঁ যে প্ৰেম আছে আৰু সেইটো প্ৰত্যেকৰ জীৱনতে থাকে সেয়া লাগিলে তোমাৰ একপক্ষীয় হওক লাগিলে এটা ফুল ফ্লেজেড ৰিলেশ্যনশ্বিপে হওক সকলোৰে জীৱনত প্ৰেম থাকে আৰু যদি প্ৰেম কৰা নাই সি জীৱনৰ ব্যৰ্থ তাৰমানে মই ভাবোঁ যে প্ৰেম মেইন বুলি নকওঁ কিন্তু প্ৰেম থাকেই মোৰ জীৱনতো আছে আৰু সেই প্ৰেম যদি তোমাৰ প্ৰেৰণাৰ উৎস হয় প্ৰেৰণা দিয়ে বা সেই কমফৰ্ট জ'নটো আজিকালি আমাৰ যিটো জীৱন যাত্ৰা আমি সদায় দৌৰি থাকোঁ আৰু কিয় দৌৰি থাকোঁ আমি নাজানো কিন্তু সকলোৱে দৌৰি থাকোঁ কিবা ৰেচ চলি যেন আছে কিবা এটা ৰেচ মই ৰেচটো কেতিয়াবা বুজিয়েই নাপাওঁ যে আমাক কোনো মানে বন্দুক থৈ দিয়া নাই তো তাৰ আটাইতকৈ বেষ্ট ছিংগাৰ হ'ব লাগিব তাৰ আটাইতকৈ বেষ্ট ডক্টৰ হ'ব লাগিব আটাইতকৈ বেষ্ট ইয়াতে আচলতে প্ৰতিযোগিতা চলি থকা নাই গতিকে সেই ৰেচটো এটা ক'ব নোৱাৰা ৰেচত আমি সকলোৱে দৌৰি আছোঁ কিন্তু আমি কোনো নাজানো ডেষ্টিনেশ্যনটো কি গতিকে সেই গোটেই যিটো জটিল যাত্ৰা চলি আছে আমাৰ জীৱনত তাৰে মাজত যেতিয়া এগৰাকী ব্যক্তি বুলিয়ে ক'ম তোমাক সেই এটা সুন্দৰ এটা কমফৰ্ট জ'ন দিয়ে বা সেই ভালপোৱাখিনি সেই মৰমখিনি সেই কেয়াৰখিনি সেই কথাখিনি আচলতে খুব প্ৰয়োজন হৈ পৰে আজিৰ যুগত প্ৰেমটো আগৰ পৰাই আছে কিন্তু মই যিহেতু আজিৰ যুগত জন্ম হৈছোঁ মই আজিৰ কথাখিনি কৈছোঁ আৰু সেইখিনি থকাটো অতিকৈ প্ৰয়োজন আৰু তেতিয়া ভাল ভাল কাম কৰাৰ আচলতে আৰু বেছি প্ৰেৰণা পোৱা যায় আৰু আপুনি বাৰু আপোনাৰ কমেণ্ট ছেকশ্যনটো পঢ়ে নে বাৰু কাৰণ ইমান কমেণ্ট আহে সব পঢ়াটোতো সম্ভৱ নহয় নাই মই সব পঢ়োঁ সব পঢ়োঁ মই সব পঢ়োঁ খালি মই ৰিপ্লাই কৰিব নোৱাৰোঁ কাৰণ অসম্ভৱ হৈ যায় মোৰ কাৰণে আৰু মই যিহেতু কোনো থাৰ্ড পাৰ্চন আচলতে মই ৰখা নাই হেণ্ডেল কৰিবলৈ কাৰণ মই ভাবোঁ যে অডিয়েঞ্চৰ লগত এটা ডিৰেক্ট কানেকশ্যন হোৱাটো খুব দৰকাৰ মোৰ ভাল লাগে আৰু এতিয়া মই সকলোকে চিনিও পাওঁ কোনে কি কমেণ্ট দিয়ে মই চিনি পাওঁ মানে এই মানুহখিনিক নামবিলাক চিনাকি হৈ গৈছে গতিকে মই পঢ়োঁ আৰু মোৰ খুব ভাল লাগে কাৰণ বহুত মৰম দিয়ে বহুত মৰম দিছে মোক ইমানখিনি হয়তো মই ডিজাৰ্ভো নকৰোঁ যিমান অফুৰন্ত মৰমেৰে উপচাই দিছে মানে গতিকে সেই দায়িত্বখিনি মোৰ সদায় প্ৰতিদিনে আচলতে মোৰ এটা কথাই খেলাই থাকে অন্তৰত যে মই কি কাম কৰোঁ কি ভাল কাম কৰোঁ কি কৰোঁ নেক্সট কি বাৰ্তা দিব পাৰোঁ সেইটো মোৰ চলি থাকে আৰু সেই কমেণ্ট ছেকশ্যনখিনিয়ে আচলতে মোক প্ৰেৰণা দি থাকে সদায় মই কিন্তু আপোনাৰ কমেণ্ট পঢ়োঁ মানে এনজয় কৰোঁ কমেণ্ট পঢ়ি ভাল লাগে বহুতে কয় কিন্তু কথাটো আজি পঢ়িম দেই অকণমান মই মানে এখন স্ক্ৰীনশ্বট থৈ দিছোঁ কমল দাৰ লগত আপুনি এখন ফটো দিছিলে চেনাই বুলি কিবা এটা দিছিলে যে এইখন এইখনত বহুত জমনি বহুত জমনি কমেণ্ট আহিছে পঢ়িম কমল ঐ মোক বিচাৰি দিয়াৰ দায়িত্বটো দিলোঁ দেই হেমন্ত বৰাই লিখিছে এইটো এইটো পঢ়িছেনে আপুনি জানো জীৱনটো ইউক্ৰেইনৰ দৰে হৈ গৈছে তুমি সদায় ৰাছিয়াৰ দৰে এটা এটাকৈ মোৰ হৃদয়ত বোমা পেলাই গৈ আছা আৰু মই নীৰৱে সহি গৈ আছোঁ এয়াই জীৱন তথাপিও কওঁ জীৱন জিন্দাবাদ আজিলৈ এইখিনিয়ে মৰমৰ দীপু বহুত মৰম দেই নামটো কি আছিল নামটো মানস প্ৰতিম তালুকদাৰ আৰু দিছে তোমাক এনেকৈ বেলেগৰ বাইকত দেখিলে বুকু জ্বলি মৰম লাগে দেই সঁচাকৈ ভাল লাগে মানস প্ৰতিমে দিছে এইটো মানস প্ৰতিম বহুত মৰম দিলোঁ তোমাক অভিজিত বৰুৱা দীপু ঐ অলপ ডিষ্টেঞ্চ মেইনটেইন কৰিবা নহ'লে বহুতৰে হৃদয় ভাঙিব এইটো দিছে লক্ষ্য ডেকাই কমল বেলেগে নুবুজিলেও মই বুজি পাওঁ আহিবলগীয়া বিহুৰ শুভেচ্ছা থাকিল এখেত জানে তাৰমানে যে কমল ইজ মাই ব্ৰাদাৰ আপোনাক দিছে ঋতুৰাজ বৰা মই তোমাৰ ওচৰতে আছোঁ বিচাৰি যাব নালাগে জান মই থাকোঁতে কৰ সোণমইনাক বিচাৰি গৈছে চমনি কমল তোক চাই ল'ম পিতিম এইটোক সেইকেইদিন কমলক কেনেকুৱা ভাবুকি আহিছে
I'm going to go to the house. আৰু কমেন্ট দিব তুমি কিয় মোৰ লগত এনেকুৱা কইলা দিপু মই থাকোতে বেলেগৰ বাইকত কিয় উঠিলা এখিনি কমেন্ট বহুত আছে পহি পহি আমৰি লাগি যাবগে